नमस्कार मैं राजश्री कि हम अमेरिका डोनाल्ड ट्राम्पे जो बाइडेन हाथ एरब निकी ह्वाइट हाउस निर्वाचन फलाफले इंगित दी से कथार डोनाल्ड ट्राम्पर यह संकटर समयते जानि लाख के अमेरिकार राष्ट्रपति डोनाल्ड ट्राम्प राष्ट्रपति डोनाल्ड ट्राम्पर जन्म अमेरिकार न्यूयॉर्क शहर पितृगी रियल एस्टेट व्यवसायी आ তেওঁ পিতৃ ফ্রেড ট্রাম্প এগৰাকী সফল তথা ঐশ্বৰ্যশালী ব্যক্তি আছিল সৰুকালত ট্রাম্পে দেউতাকৰ কোম্পানীতে এগৰাকী সাধাৰণ কৰ্মচাৰী হিচাপে কাম কৰা সপোন দেখিছিল কিন্তু 13 বছৰ বয়সতেই তেওঁক এখন সৈনিক স্কুলত নামভৰ্তি কৰাই দিয়ে পিতৃ ফ্রেড ট্রাম্পে ইয়াৰ পাছতেই ডোনাল্ড ট্রাম্পে পেনিসেলভিয়া বিশ্ববিদ্যালয়ৰ অন্তৰ্গত ওয়ার্টন স্কুলত নিজৰ শিক্ষা শেষ কৰে পিতৃ ফ্রেড ট্রাম্প এগৰাকী নিচাহক্ত ব্যক্তি হোৱা হেতুকে মাত্ৰ 43 বছৰ বয়সত মৃত্যুমুখত পৰাৰ পাছতেই ডোনাল্ড ট্রাম্প সমগ্র ব্যৱসায়ৰ উত্তৰাধিকাৰী হৈ পৰে পিতৃ ফ্রেড ট্রাম্প ডোনাল্ড ট্রাম্পৰ বাবে এগৰাকী আদৰ্শ ব্যক্তি আছিল ডোনাল্ড ট্রাম্পে কয় যে তেওঁ নিজৰ পিতৃৰ পৰা 1 মিলিয়ন ঋণ হিচাপে লৈ ৰিয়েল এষ্টেট ব্যৱসায়ত ভৰি দিছিল তেওঁ নিজৰ পিতৃৰ নিউয়ৰ্কত স্থিত আবাসীয় পৰিযোজনাক এক ব্যাপক ব্যৱসায়ত পৰিণত কৰিছিল আৰু 1971 চনত কোম্পানী নিজৰ নিয়ন্ত্ৰণলৈ আনি ট্রাম্প অৰ্গেনাইজেশ্যন নাম দিলে ইয়াৰ পাছত 1999 চনত তেওঁৰ অত্যাধিক মদ সেৱনৰ বাবে মৃত্যু হয় এতিয়া জানো হওক ট্রাম্পৰ ব্যৱসায়িক জীৱনৰ কিছু কথা সমগ্র ব্যৱসায়ৰ অধিকাৰী হোৱাৰ পাছত ডোনাল্ড ট্রাম্পে এই ঘৰুৱা ব্যৱসায়ক ব্রুকলিন আৰু কুইন্সৰ পৰা গ্লিটজি মেনহাণ্টন প্ৰজেক্টলৈ ৰূপান্তৰ কৰে ইয়াৰ উপৰি তেওঁ ৰানডাউন কমোডৰ হোটেলক গ্ৰেণ্ড হায়াটলৈ ৰূপান্তৰ কৰে ডোনাল্ড ট্রাম্পৰ ইয়াৰ উপৰি আন কিছুমান সম্পত্তি হ'ল ট্রাম্প প্লেস ট্রাম্প ৱৰ্ল্ড টাৱাৰ ট্রাম্প ইন্টারন্যাশনাল হোটেল এন্ড টাওয়ার ইত্যাদি কেবল আমেরিকাতে নহয় ডোনাল্ড ট্রাম্পর সমগ্র বিশ্বতে বিভিন্ন সম্পত্তি আছে ভারতবর্ষর মুম্বাইতো ট্রাম্পর ট্রাম্প টাওয়ার আছে ইয়ার লগতে ইস্তানবুল আর ফিলিপাইনতো আছে ট্রাম্পর সম্পত্তি কেবল এয়াই নহয় বিভিন্ন কাসিনো আর হোটেলর মালিক ডোনাল্ড ট্রাম্প ইয়ার উপরি 1997 সনের পর 2015 সনলৈ তেও মিস ইউনিভার্স মিস ইউএসএ আর মিস টিম ইউএসএ বিউটি পিজেন্টর অধিকারী আছে এতিয়া আহো তেওঁ রাজনৈতিক জীবনলৈ ডোনাল্ড ট্রাম্পে পোনপ্রথমবারের 1987 সনত রাষ্ট্রপতি নির্বাচনক লৈ নিজৰ আগ্রহ প্রকাশ কৰিছিল কেবল আগ্রহ প্রকাশে নহয় রিফর্ম পার্টির প্রার্থী হিসাবে তেওঁ প্রবেশ কৰিছিল ইয়াৰ পাছত 2008 সনত বার্থৰ আন্দোলনত জনগণৰ মাজত তেওঁ পরিচিত হৈ পৰিছিল যত তেওঁ বারাক ওবামাক লৈ প্রশ্ন কৰিছিল যে ওবামাৰ জন্ম আমেরিকাত হৈছিল নে নাই 2015 সনৰ জুন মাহত ডোনাল্ড ট্রাম্পে হোৱাইট হাউচক লৈ নিজৰ আগ্রহ প্রকাশ কৰে নিজৰ নির্বাচনী ভাষণত ট্রাম্পৰ মন্তব্য আছিল আমাক প্রকৃততে এনে এজন ব্যক্তি দরকার যি আমার দেশখনক আকৌ মহান করে তুলব আমি এই কার্য সফল করব পাৰিম ইয়াৰ উপৰি নির্বাচনী প্রচারত তেওঁৰ প্রতিশ্রুতিসমূহ আছিল এনে ধরনের আমেরিকার অর্থব্যবস্থা উন্নত করা মেক্সিকো আর আমেরিকার সীমার মাজত এখন বেৰ নির্মাণ করা আর মুসলমানসকলের প্রবজন বন্ধ করা নির্বাচনী প্রচারত তেওঁৰ বিরুদ্ধে করা আন্দোলন আর তেওঁৰ বিরোধী প্রতিদ্বন্দ্বী টেড ক্রুজ আর মার্কো রুবিওৰ অশেষ প্রচেষ্টার পাছতো ডোনাল্ড ট্রাম্প রাষ্ট্রপতি নির্বাচনের নির্বাচিত হয় নির্বাচনী প্রচারত তেওঁৰ বিৰুদ্ধে কৰা আন্দোলন আৰু তেওঁৰ বিৰোধী প্ৰতিদ্বন্দ্বী টেড ক্রুজ আৰু মার্কো রুবিওৰ অশেষ প্ৰচেষ্টাৰ পাছতো ডোনাল্ড ট্রাম্প ৰাষ্ট্ৰপতি নিৰ্বাচনৰ বাবে নিৰ্বাচিত হয় 2016 চনত ৰাষ্ট্ৰপতি নিৰ্বাচনৰ সময়ত তেওঁৰ নিৰ্বাচনী প্ৰচাৰ খুব বিবাদৰ মাজেৰে গৈছিল কাৰণ সেই সময়ত তেওঁৰ 2005 চনৰ এটা ৰেকৰ্ডিং প্ৰচাৰ হৈ গৈছিল য'ত তেওঁ মহিলাৰ বিষয়ে অশালীন মন্তব্য প্ৰদান কৰিছিল ইয়াৰ উপৰি তেওঁৰ নিজৰ দলৰ কৰ্মচাৰীয়ে তেওঁৰ ওপৰত আৰোপ লগাইছিল কিন্তু তেওঁ খুব নির্ভীক আর বিশ্বাসেরে বিরোধী দলক পরাজিত করার প্রত্যাহ্বান দিছিল আর কোয়ার দরে তেওঁ জয়ও হয়েছিল নির্বাচনত ডোনাল্ড ট্রাম্প প্রথম এনেকুৱা এগৰাকী মন্ত্রী যি পূর্বতে কোনো নির্বাচিত পদত অধিষ্ঠিত নাছিল লগতে সেনাৰ লগতো জড়িত নাছিল সি যি কি নহওক ট্রাম্পৰ ৰাষ্ট্ৰপতি শাসনকালক বহুতে নাটকীয় আৰু বিবাদেৰে ভৰা বুলি উল্লেখ কৰে কাৰণ ৰাষ্ট্ৰপতি পদত নিয়োগ হৈয়েই তেওঁ আমেরিকার জনসাধারণের বাবে 7খন দেশলৈ ভ্রমণ বন্ধ করে যিকেইখন দেশত মুসলমানৰ সংখ্যা বেছি ইয়াৰ উপৰি তেওঁ FBI ডাইৰেক্টৰ জেমছ কমিক পদৰ পৰা বহিষ্কাৰ কৰে এই কাৰ্যই সমগ্ৰ ৱাশ্বিংটনক আচৰিত কৰি তুলিছিল ট্ৰাম্পৰ এনে বহু কাৰ্যই দেশখনক বহুবাৰ ট্ৰাম্পৰ বিৰুদ্ধে মাত মাতিবলৈ বাধ্য কৰাইছিল আপুনি জানিলে কেনেকৈ ডোনাল্ড ট্ৰাম্প এগৰাকী বিলিয়নৰ পৰা আমেৰিকাৰ ৰাষ্ট্ৰপতি হৈছিল এইবাৰ নিৰ্বাচনতো তেওঁ নিজৰ জয়ক লৈ বিশ্বাসী হৈ থকা পৰিলক্ষিত হৈছে এতিয়া পৰৱৰ্তী সময়ত কাৰ মুখত হেঁকাহি বিৰিঙে সেয়া হ'ব লক্ষণীয় চাই থাকিব দ্য ক্ৰছ কাৰেণ্ট